তোমালোকৰ কিমান ইণ্টাৰেষ্ট আছে মই নাজানো, মোৰ কিন্তু বিৰাট ইণ্টাৰেষ্ট আছে তোমালোকক লগ পোৱাৰ। মই কটন কলেজত সাংবাদিকতা বিভাগত ক্লাছ কৰোঁ, কিন্তু বিগত দুটা বছৰ সময় মই একেবাৰে সময় পোৱা নাই, গতিকে মই সেই ক্লাছ বাদ দিছোঁ। গতিকে মোৰ এতিয়া প্ৰস্তুতি একেবাৰে শূন্য। এটা ক্লাছ কৰিবলৈ যেনেকৈ প্ৰস্তুত হৈ আহিব লাগে, একেবাৰে শূন্য। গতিকে মই তোমালোকক মই যিখিনি কথা ক'ম তাত মই তিনিটা ভাগত ভাগ কৰি লৈছোঁ। প্ৰথম কথাটো হ'ল যে আমি মূল বিষয়লৈ যোৱাৰ আগতে আমি যে সাংবাদিকতা এই বিষয়টো ল'লোঁ, আমি যে ভৱিষ্যতে একো একোজন সাংবাদিক হোৱাৰ ইচ্ছা পুহি ৰাখিছোঁ আৰু একো একোজন সফল ভাল দায়বদ্ধ সাংবাদিক হ'বৰ বাবে আমি কি কি কৰিম বুলি ভাবিছোঁ, এনেকুৱা কিছুমান পৰিকল্পনা জীৱনত লাগিব। সাংবাদিকতা মই কালি দুজনমান ছাত্ৰ মোৰ লগত কথা পাতিছিল, মই এই কথাটো কৈছোঁ, সাংবাদিকতা এনেকুৱা এটা বিষয় যিটোত আচলতে এই যে চিনেমাত অভিনয় কৰে অভিনেতাবিলাক ঠিক তেনেকুৱা। অমিতাভ বচ্চন খুব ডাঙৰ এক্টৰ, কিন্তু তেওঁ কোনে ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটত পঢ়া নাছিলে। ধৰ্মেন্দ্ৰ খুব ডাঙৰ এক্টৰ, কিন্তু তেওঁ কোনে ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটত পঢ়া নাছিলে। কিন্তু পুনে ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট নপঢ়িলেওতো নহ'ব, কাৰণ টেকনিকেল কথাখিনি অমিতাভ বচ্চনেও নাজানে, ধৰ্মেন্দ্ৰও নাজানে, হেমা মালিনীও নাজানে। তেওঁলোকে কেৱল ষ্টুডিঅ'ত আহি ছেটত উঠি শ্বুটিং কৰি যায়, কিন্তু সেইটো কেনেকৈ লৈছে, কি কথা কেনেকৈ ওলাব, তাৰ প্ৰডাকশ্যনটো কি হ'বগৈ, আউটপুটটো কি হ'বগৈ, সেই কথাটোৰ ধাৰণা তেওঁলোকে কৰিব নোৱাৰে বা সেইটোত তেওঁলোকৰ স্কিল নাই। গতিকে সেই স্কিলটো অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে মই এক নম্বৰ কথা কৈছোঁ যে যিসকলে ইয়াৰ পৰা প্ৰশিক্ষিত হৈ ওলাই যাবা, তেওঁলোকে ইণ্টাৰ্ণশ্বিপৰ পিৰিয়ডটো ইয়াৰ প্ৰশিক্ষণৰ পিছত যদি ইণ্টাৰ্ণশ্বিপ কৰিবা, ভাল জেগাত কৰিবা, দীঘলীয়া কৰিবা, অলপ ছমাহ, এবছৰ, ডেৰ বছৰ, যিমান সময় লাগে, কাৰিকৰী কামখিনি আৰু কাৰ্যকৰী কামখিনি, প্ৰেক্টিকেল যিখিনি কাম সেইখিনি তেতিয়া শিকি ল'ব পাৰিবা। বৃত্তিটোৰ প্ৰজ এণ্ড কনছ সেই প্ৰাথমিক অৱস্থাতে তোমালোকে ক'ব। দ্বিতীয় কথাটো হ'ল যে আমি যেতিয়া সাংবাদিকতা আৰম্ভ কৰিছিলোঁ, আমাৰ দিনত আমাৰ কণ্টেণ্ট বহুত আছিলে, আমি ক'ব লগা কথা বহুত আছিলে, কিন্তু কমিউনিকেশ্যন মিনছবিলাক একেবাৰে দুৰ্বল আছিলে। আমি মই আগৰটো শতিকাত আৰম্ভ কৰা সাংবাদিকতা, গতিকে আমি টেলিপ্ৰিণ্টাৰ, টেলিগ্ৰাম, টেলেক্স, ফেক্স এইবিলাক মাধ্যমেৰে আমি টেলিগ্ৰামবোৰ কৰিব লগা হৈছিল। আমাৰ ক'ব লগা থাকি থাকে, কিন্তু ক'ব নোৱাৰোঁ, কাৰণ কমিউনিকেশ্যন ব্যৱস্থাটো, যোগাযোগৰ ব্যৱস্থাটো অত্যন্ত দুৰ্বল আছিল। এতিয়া আজিৰ তাৰিখত যোগাযোগৰ ব্যৱস্থাৰ কথা ক'বলৈ আৰু বাকী নাই। হোৱাটছআপ, মেছেঞ্জাৰ ইত্যাদি ইত্যাদি বিভিন্ন ব্যৱস্থাৰে গোটেই কাৰবাৰটো খুব বেছি প্ৰয়োজনতকৈও বেছি দ্ৰুত হৈ পৰিল। কিন্তু কমিউনিকেশ্যন ছিষ্টেমটোহে দ্ৰুত হ'ল, কণ্টেণ্ট দুৰ্বল হৈ পৰিল। আমি কি ক'ব খুজিছোঁ সেইটো একেবাৰে ধূসৰ হৈ পৰিল। দ্বিতীয় কথা যিটো মই ক'বলৈ লৈছোঁ সেইটো, প্ৰথমটো মই ক'লোঁ যে ইণ্টাৰ্ণশ্বিপটো ভালকৈ কৰা, দ্বিতীয় কথাটো হ'ল কণ্টেণ্টত সদায় জোৰ দিবা। কণ্টেণ্টত জোৰ নিদিলে তোমাৰ হাজাৰ মিনছ অফ কমিউনিকেশ্যন থাকক, মানুহে গ্ৰহণ নকৰিব, তুমি এজন সফল বা দায়বদ্ধ সাংবাদিক হৈ নুঠিবা। গতিকে কণ্টেণ্ট সদায় গুৰুত্বপূৰ্ণ। আমাৰ চন্দ্ৰপ্ৰসাদ শইকীয়াৰ কথা আজি ৰাতিপুৱা ওলাইছিল, তেতিয়া চন্দ্ৰপ্ৰসাদ শইকীয়া ছাৰে সদায় যেতিয়া পেপাৰ অকণমান দেৰি হয় তেতিয়া সোধে ৰাতিপুৱা, কালি কিয় পেপাৰ দেৰি হ'ল, কৈছে লেআউটটো দেৰি হৈ গৈছে। লেআউটটো ইমান ইম্পৰ্টেণ্ট কথা নহয়, পেপাৰখন ধুনীয়া কৰিব লাগে, কিন্তু তাতে আমাৰ বৰ্ডেন মাথা মাৰি থাকিলে কেনেকৈ হ'ব, তে নহয় ছাৰে লেআউটটো ভাল নহ'লে মনে নপৰে। চন্দ্ৰপ্ৰসাদ শইকীয়াই কয় কীৰ্তন পুথি কিমান বছৰ চলি আছে, কি লেআউট আছে, ই কণ্টেণ্টৰ জোৰত চলিছে। গতিকে
এতিয়া আমি কন্টেন্ট আৰু তার ফর্মটো ভাল কৰিব লাগিব, কিন্তু অকল ফর্মটো লৈ গৈ দিলে নহব, কন্টেন্ট স্ট্রং কৰিব লাগিব। এই দুটাই কথা হল সাংবাদিকতা। মই তোমালোকক কব পৰা মোৰ সীমিত সামৰ্থ্যৰে যিখিনি কব পাৰো সেইটো। সেকেন্ড পার্টটো হৈছে যে মই কালি যেতিয়া মোক কলে যে আপুনি এটা অকণমান কথা বতৰা পাতিব লাগে, তেতিয়া মই কলো যে মই সংঘাতৰ ওপৰত কম। সংঘাতৰ ওপৰত কম বুলি কোৱাৰ কাৰণটো হ'ল কি, ইয়াৰ অৰ্থ এইটো নহয় যে মই সংঘাতৰ এজন বৰ ডাঙৰ পণ্ডিত বা পিছ বিল্ডিঙৰ এজন ডাঙৰ পণ্ডিত তেনেকুৱা নহয়। কিন্তু যিহেতু এইটো সম্পৰ্কত মই এটা ষ্ট্ৰাকচাৰ কিছু পৰিমাণৰ শিক্ষা আছে, গতিকে মই সেইটো ক'বলৈ অলপ ভাল পাওঁ। কিন্তু কথাটো হ'ল যে মই একেবাৰে প্ৰস্তুত নহয়। সংঘাত বস্তুটো, আমি সংঘাত বুলিলে আমি জেনেৰেল সাধাৰণ ধাৰণাটো কি, সংঘাত বুলিলে আজি আমি দুজন বহি আছোঁ, বহি থাকোঁতে মই ক'লো গিলাচটোত পানী নাই আৰু ডক্টৰ বৰঠাকুৰে ক'লে পানী আছে, ইয়াৰ পৰা আমাৰ এটা মত পাৰ্থক্য হ'ল আৰু এই মত পাৰ্থক্যটো গৈ পেলাই এটা পৰ্যায় পালেগৈ যে আমাৰ সংঘাতেই হ'ল। মই ভাবি ল'লোঁ যে ডক্টৰ বৰঠাকুৰে মোৰ কথা কেতিয়াও নুশুনে আৰু ডক্টৰ বৰঠাকুৰে ভাবি ল'লে যে তেওঁ সঁচা কথা ক'লো মানুহৰ লগত, ফুল পানী থকা গিলাচটোত তেওঁ অস্বীকাৰ কৰিছে, এইটো এটা অন্ধকাৰী মানুহ। গতিকে এইটোৰ পৰা এটা সংঘাত আৰম্ভ হৈ যায়। সংঘাতটো কেৱল যে দুজন ব্যক্তি বা দুটা গোষ্ঠী মাজতে হ'ব তেনেকুৱা নহয়, এজন ব্যক্তিৰ মাজতো বিভিন্ন ধৰণৰ সংঘাত হ'ব পাৰে, টু টু অৰ নট টু টু। মই এইটো কৰিব খুজিছোঁ নে মই কৰাটো উচিত হ'বনে উচিত নহ'ব, মই এই ক্ষেত্ৰত কি স্থিতি লোৱাটো উচিত হ'ব, এইটোত মানুহৰ এটা ইণ্টাৰনেল কনফ্লিক্ট এটা হয়, ইছ্যুজবিলাকত হয়, বিভিন্ন ধৰণৰ বিশেষ সময়ত হয় ইছ্যুজবিলাকত। তোমাৰ নিজৰ ভিতৰত সংঘাত হ'ব, কা আন্দোলন, কা আন্দোলন বিজেপিয়ে কৈছে কাখন ভাল আৰু আছুৱে কৈছে কাখন বেয়া, মই কোনফালে থাকিব, এই লৈ তোমাৰ নিজৰ ভিতৰত এটা সংঘাত হ'ব। মা দেউতাই কৈছে সোনকালে বিয়া পাতিব লাগে, মই কৈছোঁ নহয় সাংবাদিক হ'ব লাগে, এতিয়া এই সময়ত এটা সংঘাত হ'ব। এইটো হৈছে এটা ইণ্টাৰনেল। কিন্তু যেতিয়া আমি পাঠ্যক্ৰমত বা যেতিয়া আমি ব্যক্তিগতভাৱে সংঘাতক গ্ৰহণ কৰিম, তেতিয়া আৰু আমি এইবিলাকক, তেতিয়া আমি মানে যদিও সেইবিলাকৰো গুৰুত্ব আছে, কিন্তু আমি সেইবিলাক কথা বিবেচনা নানো। আমি আনিম যিবিলাক কথা বিবেচনালৈ আনিম, সেইটো হৈছে যিবিলাক ভায়লেণ্ট কনফ্লিক্ট, যিটোৱে আচলতে গোটেই পৃথিৱীখন অস্থিৰ কৰি ৰাখিছে। এই ভায়লেণ্ট কনফ্লিক্টবিলাকৰ বিষয়ে আচলতে অধ্যয়ন কৰাটোৱেই কনফ্লিক্ট মিটিগেশ্যনৰ মূল লক্ষ্য। নন ভায়লেণ্ট কনফ্লিক্টবিলাক থ্রু নেগোসিয়েশ্যন, থ্রু কাউন্সেলিং তাক ঠিক কৰিব পৰা যায়। কিন্তু ভায়লেণ্ট কনফ্লিক্টৰ অন্তিম সমাধানটো কি, এইটোৰ কোনো আজিলৈকে ফুল প্ৰুফ কোনো থিয়ৰি নাই। ভায়লেণ্ট কনফ্লিক্টবিলাক কিহৰ কাৰণে হয় বা কনফ্লিক্ট ক'ৰ পৰা আৰম্ভ হয়, এক নম্বৰ, এই যে শ্ৰেণীকোঠাত বহি আছা, এই শ্ৰেণীকোঠাটোৱে কনফ্লিক্টৰ মূল উৎস, অন্যতম প্ৰধান উৎস। এই ক্লাছৰুমবিলাকত যেতিয়া আমি ইতিহাস পঢ়োঁ, তেতিয়া ইতিহাস পঢ়োঁতে আমাৰ ক্লাছৰুমটোত কোন জাতি, কোন ধৰ্ম, কোন বৰ্ণ, সকলোৰে কাৰণেতো বেলেগ বেলেগ ইতিহাস নাথাকে। এক্স এটা জাতি, ৱাই এটা জাতি, জেড এটা জাতি, এই তিনিওটা জাতি বা ধৰ্ম বা বৰ্ণৰ মানুহ ক্লাছৰুমত আছে। ইতিহাসখনটো এক্সৰ কাৰণে এখন বেলেগ ইতিহাস, ৱাইৰ কাৰণে এখন বেলেগ ইতিহাস আৰু জেডৰ কাৰণে এখন বেলেগ ইতিহাস হ'ব নোৱাৰে, ইতিহাস একেখনেই। যেতিয়া ক্লাছৰুমত ইতিহাস পঢ়ে, তেতিয়া ৱাইয়ে এদিন আৱিষ্কাৰ কৰিলে যে এক্সে 200 বছৰ আগতে তেওঁলোকৰ ওপৰত বৰ ডাঙৰ অত্যাচাৰ কৰিছিল। কাষতে বহি থকা মানুহজন, ছাত্ৰজন এক্স কমিউনিটিৰ মানুহ, মই ৱাই কমিউনিটিৰ মানুহ। তেওঁ মই ইতিহাসৰ মাজত আৱিষ্কাৰ কৰিলোঁ যে এক্সে মোৰ মানুহবিলাকৰ ওপৰত 200 বছৰ আগতে সাংঘাতিক ধৰণৰ অত্যাচাৰ কৰিছিল। সেইটোৱে আৰম্ভ হৈ যায় যে এওঁলোকক বিশ্বাস কৰাটো কাম।
এক নম্বৰটো হৈছে শ্ৰেণী কোঠাত ইতিহাসৰ পৰা দিছ ইজ কল পাৰ্ডেন অফ হিষ্ট্ৰী ইতিহাসৰ বোজা গোটেই মানৱ জাতিক ইতিহাসে এটা ডাঙৰ বোজা দি থৈ গৈছে দ্বিতীয় কথাটো হ'ল যে ৱৰ্চিপিং অফ হিৰোছ হিৰো ৱৰ্চিপিং হিৰো ৱৰ্চিপিংটো কেনেকুৱা তোমাৰ হিৰোক তুমিও দেখা নাই ময়ো দেখা নাই কিন্তু আমাৰ ইতিহাসবিদসকলে হিৰোসকলক ডাঙৰ মানুহ বনাবৰ কাৰণে তিলকে তাল কৰি বহুত কথা লিখি থৈ গৈছে পিছত যে ইমান দিন ইতিহাস এটা চলমান কথা চলমান কি ইতিহাসতো গতি কৰিব নোৱাৰে 1962 চনত চীনা যুদ্ধ হৈছিল তাতেই ইতিহাস ৰৈ যাব কিন্তু 62 চনৰ ওপৰত গৱেষণাবোৰ কিয় চলি থাকে তাৰপিছত কিয় ইমান ইতিহাস চৰ্চা কৰিব লাগে কাৰণ সঁচা মিছাটো ঠাৱৰ কৰিবৰ কাৰণে এই যে কথাবিলাক কৈছে এইবিলাক সঁচা নে মিছা এতিয়া কথাটো হ'ল প্ৰত্যেক জাতিৰ সৰু হওক ডাঙৰ হওক ইতিহাস আছে আৰু প্ৰত্যেক জাতিৰ একো একোজন হিৰো তেওঁলোকে বিচাৰি লয় আমাৰ লাচিত বৰফুকন আমি এজন হিৰো বিচাৰি লওঁ লাচিত বৰফুকন যদি নাথাকিলেহেঁতেন গোটেই অসম বুৰঞ্জীখন হিৰোলেছ বুৰঞ্জী এখন ইয়াত কোনো হিৰো নাই আমি হিৰোজন বিচাৰি পাই এতিয়া লাচিত বৰফুকনৰ কথা আমাৰ বুৰঞ্জীবিদবিলাকে লিখি পেলালে চব এতিয়া কোনটো সঁচা কোনটো মিছা ধৰিবলৈ টান গতিকে আমি যিমানেই লাচিত বৰফুকনক গ্লৰিফাই কৰিম ঠিক তেনেধৰণে আন মানুহেও তেওঁলোকৰ নিজৰ নিজৰ হিৰোসকলক গ্লৰিফাই কৰিব আৰু 600 বছৰৰ এই ইতিহাসত বহুত সংঘাতৰ ইতিহাস আছে মোৱামৰীয়া বিদ্ৰোহৰ পৰা আৰম্ভ কৰি বহুত সংঘাতৰ ইতিহাস আছে এই যে হিৰো কোন ডাঙৰ ৰাঘৱ মৰাণ ডাঙৰ লাচিত বৰফুকন ডাঙৰ এইটোৱে সংঘাতটো হিৰো ৱৰ্চিপিং তুমি নাজানা এই কথাবোৰ সঁচা নে মিছা তথাপিও আমি তাক চৰ্চা কৰি থাকোঁ আৰু আমি তাক লৈ গৌৰৱ কৰোঁ সেই গৌৰৱ আৰু গৌৰৱৰ মাজত সংঘাত হয় যে মোৰ গৌৰৱটোহে আচল গৌৰৱ তোমাৰটো নহয় তোমাৰটো বা মোৰটো তেওঁ ক'ব যে মোৰটোহে আচল তোমাৰটো নহয় সেইটো হ'ল দুই নম্বৰ কথা তিন নম্বৰ কথা ৰিলিজিয়াছ জাষ্টিফিকেশ্যন স্বধৰ্মে নধনম নিধনম শ্ৰেয় শ্ৰেয় বুলি কথাটো কয় নহয় স্বধৰ্মে নিধনম শ্ৰেয় নিজৰ ধৰ্মত মৰি যোৱা কিন্তু আন ধৰ্মৰ লগত অকোচ নকৰিবা সেইটো ধৰ্ম মানে তোমাৰ সেই হিন্দু মুছলমানৰ কথাটো কোৱা নাই ইয়াত প্ৰিন্সিপুলৰ কথাটো কৈছে নিজৰ নীতি নিজৰ নীতিত তুমি মৰি যোৱা কিন্তু ইতিহাসৰ পাতত বা আৱহমান সময়ত ৰিলিজিয়াছ জাষ্টিফিকেশ্যনটোৱে সংঘাত বহুত বৃদ্ধি কৰিছে ৰিলিজিয়াছ জাষ্টিফিকেশ্যনটো কেনেকুৱা যে মোৰ ধৰ্মই কৈছে এই কামটো কৰাটো বেয়া নহয় মই মোৰ ধৰ্ম ৰক্ষাৰ কাৰণে ই যদিও মানৱতাৰ দিশৰ পৰা ই বেয়া কাম কিন্তু মই কৰিব লাগিব কাৰণ মোৰ ধৰ্মই মোক কৈছে আৰু মোৰ ধৰ্মক মই ন্যায়সংগতভাৱে প্ৰতিষ্ঠা কৰিবৰ কাৰণে মানৱতাৰ বাবে বেয়া কাম হ'লেও মই এইটো কৰিব লাগিব সেইটো হ'ল ৰিলিজিয়াছ জাষ্টিফিকেশ্যন এই যে কুছেইদ হৈছিল এই যে জিহাদ হৈছিল এইবিলাক চব ৰিলিজিয়াছ জাষ্টিফিকেশ্যনৰ কাৰণে যে ভগৱানে মোক পঠাইছে পৃথিৱীলৈ মোৰ ধৰ্ম ৰক্ষাৰ কাৰণে এইবিলাক ধৰ্ম নহয় মোৰ আচল ধৰ্ম সিটো ধৰ্মই ভাবে ভগৱানে আমাক পঠাইছে ধৰ্ম ৰক্ষাৰ বাবে এইটো ধৰ্ম আচল নহয় লাগি মই মোৰ ধৰ্ম ন্যায়সংগতভাৱে প্ৰতিষ্ঠা কৰিবৰ বাবে পিছত এই নেক্সট ধৰ্মটো মই সেইটো এইটো হ'ল জাষ্টিফাই কৰে কাৰণ মোৰ ধৰ্ম কৈছে আৰু ধৰ্মটো কি ধৰ্মটো আন একো নহয় ধৰ্মটো হ'ল প্ৰত্যেক সূত্ৰে প্ৰাপ্ত যেনেকৈ তুমি চাৰনেমটো পাইছা কলিতা বৰুৱা মেধি দত্ত তেনেকৈ আমাৰ দেউতাৰ ধৰ্মটোকে আমি জন্মসূত্ৰে পাইছোঁ তাৰ বাহিৰে কিন্তু আমি আমাৰ ধৰ্মটোৰ বিষয়ে একো নাজানো কোনোবাই জানে নেকি ক'ব পাৰিব নেকি যে মই মোৰ ধৰ্মটোৰ সবিশেষ সকলো জানো আমি একো নাজানো আমি নজনাকৈয়ে আমি কেৱল দেউতাৰ পৰা পোৱা মোৰ পেৰেণ্টছৰ পৰা পোৱাৰ কাৰণে পিতৃ মাতৃৰ পৰা পোৱাৰ কাৰণে মই মোৰ ধৰ্মটোকে ষ্টিক কৰিছোঁ আৰু মই কৈছোঁ যে মোৰ ধৰ্মটো সৰ্বশ্ৰেষ্ঠ
তোমাৰো নহয়। সিজনেও কৈছে যে ময়ো মোৰ ধৰ্মটো মই পিতৃ মাতৃৰ পৰা পাইছো, মোৰ ধৰ্মটো কিন্তু সৰ্বশ্ৰেষ্ঠ। আৰু ৰিলিজিয়াছ টেক্সট, ধাৰ্মিক যিবিলাক টেক্সট, যিবিলাক স্ক্ৰিপচাৰ, এইবিলাক আমি প্ৰত্যক্ষ সংযোগ আমাৰ লগত নাই। আমি এই স্ক্ৰিপচাৰবিলাকৰ যি য'ত আইডিয়া হৈছে, উই আৰ গেটিং ইট ইন দ্য ফৰ্ম অফ ইণ্টাৰপ্ৰিটেশ্যন। ছেকেণ্ড এজন মানুহে ব্যাখ্যা কৰি দিয়াৰ পিছত আমি গম পাইছোঁ কথাটো। আমি প্ৰত্যক্ষভাৱে স্ক্ৰিপচাৰৰ লগত আমাৰ কোনো সম্পৰ্ক নাই। আমাৰ যি ন্যূনতম জ্ঞান আছে ধৰ্মীয় স্ক্ৰিপচাৰৰ ওপৰত, কোৰাণেই হওক, বাইবেলেই হওক, মহাভাৰত, গীতা যিয়ে নহওক, এইটো দ্বিতীয় ব্যক্তিয়ে ইণ্টাৰপ্ৰিট কৰাৰ পিছত আমি গম পাওঁ। অৰ্থাৎ আমি থ্ৰু এটা মিডিয়ামৰ মাজেদিয়ে কথাটো গম পাইছোঁ, প্ৰত্যক্ষভাৱে আমি গম পোৱা নাই সেইজনে বা কেনেকৈ কৈছে, তেওঁ বা পাৰ্চেপশ্যনটো কি, তেওঁ বা কি বুজিছে তাত। এই ধৰণে যেতিয়া ধৰ্মীয়, যেতিয়া ন্যায়সংগতকৰণ, ৰিলিজিয়াছ জাষ্টিফিকেশ্যনত মানৱ সমাজ নামে, তেতিয়া ই এটা ডাঙৰ সংঘাতৰ কাৰণ হৈ পৰে। চতুৰ্থটো হ'ল ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যন। এইটো সমাজত বৰ্ণবাদী বিভেদ, এইটোৱে সমাজত সংঘাত বহে। আমাৰ হিন্দু ধৰ্ম, হিন্দু ধৰ্মত চতুৰ্বৰ্ণ যিটো ছিষ্টেম, এই চতুৰ্বৰ্ণ ছিষ্টেমটো চাৰিটা ভাগত মানুহ ভাগ কৰি থোৱা আছে। এই চাৰিটা ভাগত মানুহ ভাগ কৰাটোৱে প্ৰাথমিক কাৰণ, চাৰিটা ভাগত কিয় ভাগ কৰিব লাগে। মই কেনেকৈ চতুৰ্থটো হ'লোঁ, মই কিয় দ্বিতীয়টো নহ'লোঁ, মই কিয় দ্বিতীয় হ'লোঁ, মই প্ৰথমটো কিয় নহ'লোঁ, প্ৰথমজনত থকা কি বিশেষ কোৱালিটি মোৰ নাই, কি ক্ৰাইটেৰিয়াত এইবিলাক ভাগ কৰা হ'ল। গতিকে যেতিয়া আমি ৰেচিয়েলি ডিস্ক্ৰিমিনেট কৰিম কাৰোবাক, তেতিয়া সংঘাত হ'বই। অসমৰ ইতিহাসত বহুত ডাঙৰ ঘটনা ঘটি গৈছে। তোমালোকৰ ইয়াত ভীমপুৰ দেউৰী মেমৰিয়েল ষ্টেডিয়াম আছে, সেইজন ভীমপুৰ দেউৰী কলম কলেজৰ পৰা ওলাই আহিব লগা হৈছিল বিকজ অফ ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যন। লাহে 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 সমাজত ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যন কমিছে কিহৰ কাৰণে, যিবিলাক সংস্কাৰবাদী আন্দোলন হৈছে, যিবিলাক বহল মনৰ মানুহে এই আন্দোলন, আৰু মাধৱ চন্দ্ৰ বেজবৰুৱা কটন কলেজত যি সময়ত সেই সংঘাত হৈছিল, মাধৱ চন্দ্ৰ বেজবৰুৱা বিং এ পাৰ্মিল, তেওঁ এইটো বিৰোধিতা কৰিছিল। গতিকে সেই সংস্কাৰবাদী আন্দোলনবোৰ আৰম্ভ হোৱাৰ পিছতেই লাহে লাহে ডিস্ক্ৰিমিনেশ্যন কমিছে। কিন্তু কনফ্লিক্টৰ দুটা কেৰেক্টাৰ আছে, এটা হ'ল এণ্টাগনিষ্টিক কনফ্লিক্ট, এটা হ'ল নন এণ্টাগনিষ্টিক কনফ্লিক্ট। ব্যক্তি মাত্ৰে, আজি ডক্টৰ বৰঠাকুৰৰ মই বহি আছো, ব্যক্তি মাত্ৰে আমাৰ দুজনৰ মাজত বহুত কথা পাৰ্থক্য আছে, সেইটো কনফ্লিক্টটোত নন এণ্টাগনিষ্টিক কনফ্লিক্ট, পাৰ্থক্য থাকিলে আমি দুজন শত্ৰু নহয়। গতিকে ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যনটো কমিছে যদিও, ই এটা নন এণ্টাগনিষ্টিক কনফ্লিক্টত সোমাই আছে। ই যিকোনো মুহূৰ্তত ক্লিয়াৰ হ'ব, যিকোনো মুহূৰ্তত এই এণ্টাগনিষ্টিক কনট্ৰাডিকশ্যনলৈ গুচি যাব, যিকোনো মুহূৰ্তত এই শত্ৰুসুলভ আচৰণ কৰিব। এইটো হ'ল চতুৰ্থ কথা, যে ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যনটোৱে সংঘাত বঢ়ায়। পঞ্চম কথাটো হ'ল ষ্ট্ৰাকচাৰেল ডিস্ক্ৰিমিনেশ্যন। সেইটো ছচাইটিত নহয়, সেইটো গোটেই ৰাষ্ট্ৰ ব্যৱস্থাৰ গাঁথনিটোতে থাকে, ষ্ট্ৰাকচাৰটোতে থাকে। দক্ষিণ আফ্ৰিকাত যেতিয়ালৈকে প্ৰাইম মিনিষ্টাৰ বোথা আছিল, তেতিয়ালৈকে বৰ্ণবাদী ব্যৱস্থা চলিছিল, নিগ্ৰোসকলক ডিস্ক্ৰিমিনেট কৰা হৈছিল, ভোট দিব নিদিয়ে, একেধৰণে থাকিব নিদিয়ে, সমাজত তেওঁলোক সদায় দ্বিতীয় শ্ৰেণী নাগৰিক। নেলচন মেণ্ডেলা দীঘলীয়া সংগ্ৰামৰ পিছত বোথা ৰেজিম উৰি গ'ল, আৰু তাৰপিছতে দক্ষিণ আফ্ৰিকা ডিস্ক্ৰিমিনেশ্যনটো নাইকিয়া হ'ল। এইটো আছিল দক্ষিণ আফ্ৰিকাৰ ষ্ট্ৰাকচাৰেল ডিস্ক্ৰিমিনেশ্যন, সংবিধানতে সেইটো আছিল, ৰাষ্ট্ৰৰ গাঁথনিৰ ভিতৰত এই বস্তুটো সোমাই থাকে। পাকিস্তান এখন ইছলামিক কাণ্ট্ৰি, তাতে ইছলামিক আৰু এটা গোষ্ঠী আছে, সেইটোক কয় আহমেদিয়া বুলি। এই আহমেদিয়া গোষ্ঠীটোৰ এইটো এটা সৰু সুৰা এটা পাৰ্থক্য আছে মাইকানবিলাকৰ লগত, এওঁলোকে যিজন প্ৰফেটক মানে, সেই প্ৰফেটজনৰ দুটা জেনেৰেশ্যনৰ পিছৰ এজন মানুহক আহমেদিয়াবিলাকে প্ৰফেট বুলি মানে।
তেনেকুৱা বহুত ঘটনা থাকিব পাৰে। আমাৰ ইয়াত বহুত মানুহে শংকৰদেৱক মানে কিছুমানে ৰামদেৱক মানে, তাতো লৈ পেলাইতো আমাৰ কেতিয়াও কাজিয়া পেচাল হোৱা নাই, পেপাৰ আৰ্টিকল লিখাৰ বাহিৰে অন্যতো সংঘাত হোৱা নাই। পাকিস্তানৰ যিটো ডাঙৰ সংঘাত, পাকিস্তানৰ সংবিধানত আমেৰিয়াসকলক মুছলমান নহয় বুলি ঘোষণা কৰি তেওঁলোকক ছেকেণ্ড ক্লাছ চিটিজেন কৰি দিয়া, এইটো হ'ল ষ্ট্ৰাকচাৰেল ডিস্ক্ৰিমিনেশ্যন, য'ত ৰাষ্ট্ৰ ব্যৱস্থাটোৰ ষ্ট্ৰাকচাৰৰ ভিতৰত এইটো সোমাই থাকে। ষষ্ঠ কথাটো হ'ল জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যন, এইটোৱে সংঘাত বহুত বঢ়াই দিয়ে। ভাৰতীয় সমাজত মহিলাসকলক সিদ্ধান্ত গ্ৰহণকাৰী ব্যৱস্থাটোৰ মাজলৈ কেতিয়াও অনা হোৱা নাই, আজিও অনা হোৱা নাই। এখন ঘৰ যদি আমি সৰু ইউনিট হিচাপে লওঁ, আজি ৰাতি কি খাম সেই কথাটো মোবাইল ফোনৰ আগলৈকে মিষ্টাৰে ৱাইফক সোধাৰ কোনো ৰেকৰ্ডে নাই। এতিয়া মোবাইল ওলাৰ পৰা যেনিবা সোধা হৈছে মাগুৰ ওলাইছে নিমনি, আদাৰৱাইজ বজাৰত যি অলপ তেওঁ লৈ আহিলে, মহিলাগৰাকী যদি সেইদিনা ব্ৰতো আছিল তেওঁৰ সেইবোৰ খবৰ নাই। কোন কি স্কুলত পঢ়িব সেইটো এডমিশ্যন লৈ অহাৰ পিছতহে মাকে গম পায় যে ছোৱালী গমকত এডমিশ্যন দিলে, কোনো ডিছকাশ্যন নহয় ঘৰত যে ক'ত দিয়া ভাল। এতিয়া হৈছে, এতিয়া সকলো পক্ষ পুৰুষ মহিলা সকলো শিক্ষিত হৈছে, গতিকে সিদ্ধান্ত গ্ৰহণকাৰী ব্যৱস্থাটোৰ মাজত নাৰীসকল আহি পৰিছে। কিন্তু তৎসত্ত্বেও পৃথিৱীৰ অকল ভাৰতবৰ্ষ বুলি নহয় পৃথিৱীৰ বহু উন্নত দেশতো নাৰীৰ প্ৰতি এটা বিদ্বেষ, মানে নাৰী বিদ্বেষ বুলি মই নকওঁ, এটা বিভেদ ডিস্ক্ৰিমিনেশ্যন আছে। আমেৰিকা গণতন্ত্ৰ আমাতকৈ 170 বছৰ পুৰণি গণতন্ত্ৰ, আজিও এগৰাকী মহিলা ৰাষ্ট্ৰপতি আমেৰিকাই হ'বলৈ দিয়া নাই। হিলাৰী ক্লিণ্টন ৰাষ্ট্ৰপতি হৈছিলে, তেওঁ সকলো যিবিলাক পোল এছেছমেণ্ট আছিল সকলোতে তেওঁৰ ফিগাৰ হাই হৈ আছিল। অন্তিম সময়ত আমেৰিকান মেল চৌবিজিমে তেওঁক দমাই দিলে, নাইকিয়া কৰি দিলে, নহ'লে হিলাৰী ক্লিণ্টন প্ৰেচিডেণ্ট হৈছিল। গতিকে পৃথিৱীৰ উন্নততম দেশখনতো মহিলাৰ প্ৰতি এনেকুৱা বিভেদ আচৰণ কৰা হয়, যদিও ষ্ট্ৰাকচাৰেল নহয় কিন্তু ছ'চিয়েল যিটো নোশ্যন সেইটোত সোমাই আছে। গতিকে ৰেচিয়েল ডিস্ক্ৰিমিনেশ্যনে, অকে জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যনে সংঘাতটো বৃদ্ধি কৰে। লিমিটেড, খুব সীমিতভাৱে মই এইখিনি কথা ক'লোঁ, সংঘাতৰ অজস্ৰ কাৰণ আছে, এই 6টা কাৰণ মই তোমালোকক দেখুৱাম। এতিয়া সংঘাতটো তোমালোকে কাৰণটোহে গম পালো, সংঘাতটো বিশ্লেষণ কৰাটো বৰ সহজ কথা নহয়। মই আজি কৈ আছোঁ হিলাৰী ক্লিণ্টনক ডিস্ক্ৰিমিনেট কৰিলে মহিলা বুলি তেওঁ জিকিব শিকিলে, আমেৰিকাই এটা আমেৰিকান মানুহ এজনে যদি মোক সোধে যে তোমাৰ হাতত প্ৰমাণ কি, মোৰ কি প্ৰমাণ আছে, মই কেনেকৈ প্ৰমাণ দিম, মই নোশ্যনটোৰ কথাহে কৈছোঁ, মই ধাৰণাটোৰ কথাহে কৈছোঁ। কিন্তু কথাটো সঁচা। এতিয়া কথাটো কেনেকৈ সঁচা, আমেৰিকাত ইলেকশ্যনত যিটো ষ্ট্ৰাকচাৰ তাত দুটা ধৰণৰ ভোট হয়, এটা হ'ল পপুলাৰ ভোট, পপুলাৰ ভোটটো ডাইৰেক্ট দিয়ে, আৰু ইটো হ'ল কলেজিয়াম ভোট, এখন কলেজিয়াম সৃষ্টি কৰা হয় পপুলাৰ ভোটৰ পৰা, সেই কলেজিয়ামখনে দিয়ে। হ'ল, এইবাৰ পপুলাৰ ভোট আৰু কলেজিয়াম ভোট দুয়োটাই জো বাইডেনে বেছি পালে, কিন্তু হিলাৰী ক্লিণ্টন যেতিয়া প্ৰেচিডেণ্ট কনটেষ্ট কৰিছিল পপুলাৰ ভোট হিলাৰী ক্লিণ্টনে বেছি পাইছিল, কিন্তু কলেজিয়ামে বঢ়াই দিলে, আৰু কলেজিয়াম হৈছে অতি উচ্চ শিক্ষিত ডাঙৰ ডাঙৰ পলিটিচিয়ানৰ সমষ্টি, তেওঁলোকৰ উদ্দেশ্য প্ৰণীতভাৱে হিলাৰী ক্লিণ্টনক আউট, এইটো হ'ল এভিডেন্স, এই ডিস্ক্ৰিমিনেশ্যনটো স্পষ্ট প্ৰমাণ।
এতিয়া মই তোমালোকক সহজভাৱে বুজিবৰ কাৰণে এটা সংঘাতৰ উদাহৰণ দিব সামৰিম। কথা হ'ল যেতিয়া তুমি সংঘাতটো বিশ্লেষণ কৰিবলৈ যাবা, ধৰি লওক মই এটা সংঘাত আজি উদাহৰণ হিচাপে লৈছোঁ, তোমালোকে জানানে কুকি বুলি এটা ট্ৰাইব আছে সৰু উত্তৰ পূৰ্বাঞ্চলত। এই কুকিবিলাকৰ কোনো ৰাজ্য নাই, কুকিবিলাকৰ কোনো স্বায়ত্তশাসিত পৰিষদ নাই, কুকিবিলাকৰ কোনো নিজাকৈ ডাঙৰ বসতিও নাই। বোলে এইখন টাউন কুকি টাউন, তেনেকুৱা এখন মিউনিচিপেল এৰিয়াও নাই, এখন য'ত ত'ত থাকে। কুকি নাগা কনফ্লিক্ট, কুকি নাগা সংঘাত তোমালোকে ক'ৰবাত কেতিয়াবা পাইছে নে? কৰো খুব ডাঙৰ সংঘাত হৈছিল কুকি নাগা কনফ্লিক্টটো, খুব ডাঙৰ কনফ্লিক্ট। এইটোৱে কুকি জাতিটোক একেবাৰে বিপৰ্যস্ত কৰি দিছিল, আৰু এইটো এটা খুব ভাল উদাহৰণ যিটো তোমালোকে বুজিবলৈ সহজ। কুকি কমিউনিটিটো এটা সৰু কমিউনিটি, খুব এডভান্স কমিউনিটিও নহয়, কিন্তু খুব একেবাৰে দুৰ্বলো নহয়। তেওঁলোক একেবাৰে বেছি মানুহ আছিল মিজোৰামত, মিজোৰামতে আটাইতকৈ বেছি সংখ্যক কুকি আছিল। কুকিসকল এনেকুৱা এটা ষ্টকৰ মানুহ, মানে এন্থ্ৰপলজিকেলি তেওঁলোক এনেকুৱা এটা ষ্টকৰ পৰা আহিছে যিটো আচলতে নাগাও নহয় মিজো নহয়, কিন্তু নাগা আৰু মিজোৰ মাজৰ এটা কমিউনিটি। এই কমিউনিটিটো মিজোৰামত যেতিয়া তেওঁলোক বসবাস কৰিছিল, তেতিয়া 60ৰ দশকত তোমালোকে জানা যে লাল লেঙ্গাৰ নেতৃত্বত মিজোৰামত এটা ডাঙৰ বিদ্ৰোহ হৈছিল। শ্বিলঙত ছেক্ৰেটেৰিয়েটৰ পৰা লাল লেঙ্গাই টকাৰ চন্দুক খুলি লৈ মিজোৰাম পাইছিলগৈ, তাতে বিদ্ৰোহ আৰম্ভ কৰিলে। এই বিদ্ৰোহটো 85 চনলৈকে চলিছিল। এই বিদ্ৰোহ চলি থকাৰ সময়ত মিজো বিদ্ৰোহীবিলাকে তেতিয়া মিজোৰামৰ বিভিন্ন পাহাৰ ঘূৰি ফুৰে, চলাই থাকে, আৰু সময়ে সময়ে বাংলাদেশ কাষতে থকা বাংলাদেশত CHT হিল ট্ৰেক বুলি কয়, চিটাগং হিল ট্ৰেকলৈ গুচি যায়। এই তেওঁলোকৰ যাতায়াতৰ পথত বহুত কুকি মানুহ আছিল। এই কুকি মানুহবিলাকৰ পৰা তেওঁলোকে লজিষ্টিক্স সমৰ্থন বিচাৰিলে, কেতিয়াবা ৰাতি থাকিবলৈ আমাক দিব লাগিব। কুকি মানুহবিলাক খুব দুৰ্বল জাতি, সৰু জাতি, তেওঁলোকে ভয় কৰিলে, কাৰণ যদি কেনেবাকৈ মিজোৰ ৰাবাই যদি কুকি গাঁৱত থকাটো কেনেবাকৈ ভাৰতীয় সেনাই গম পায়, তেনেহ'লে ভাৰতীয় সেনাই সেই কুকি গাঁও উচন কৰি পেলাব। গতিকে কুকি মানুহবিলাকে সময়ে সময়ে সেই লজিষ্টিকেল ছাপৰ্টটো দিবলৈ অস্বীকাৰ কৰিলে। অস্বীকাৰ কৰাৰ লগে লগে মিজো বিদ্ৰোহীবিলাকৰ মাজত এটা ধাৰণা হ'ল যে এই কুকি ৰেবেলবোৰ ভাৰত গভৰ্ণমেণ্টৰ, ভাৰত চৰকাৰৰ উপৰি এজেণ্ট। লগে লগে কুকিবিলাকক তাৰ পৰা খেলাৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল, কুকিৰ ওপৰত অত্যাচাৰ আৰম্ভ হ'ল। কুকিবিলাক পলাই আহি কিছুমান NCHত সোমাল, এতিয়াও আছে অলপমান, অলপমান গৈ মণিপুৰ পালেগৈ। মণিপুৰত ইতিমধ্যে এটা ডাঙৰ সংঘাত আছে, তোমালোকে জানা, মেইটেই আৰু নাগাৰ মাজত। নাগাসকল সেই মণিপুৰৰে পুৰণি বাসিন্দা, তেওঁলোক আউটাৰ মণিপুৰ, পাহাৰ মণিপুৰত থাকে, আৰু মেইটেইবিলাক ভেলিত থাকে, যিখন সমতল ভূমি মাজত, ইনাৰ মণিপুৰ তাত থাকে। তেওঁলোকৰ এটা সংঘাত মেইটেই আৰু নাগাবিলাকৰ সেইটো হৈছে যে তেওঁলোক কোনোবা দিনা 250-300 বছৰ আগত কোনোবা এজন নাগা ৰজাই, আন এজনে মেইটেই কোনোবা মানুহক মাৰি তাৰ মাংস হেনো ৰান্ধি খুৱাইছে। গতিকে সেইটোৱেই সংঘাত, আজিলৈকে তেওঁলোক মাতবোল আজিলৈকে কোনো সভা সমিতি একেলগে কৰা নাই। তোমালোকে নাগা চুক্তিৰ ক্ষেত্ৰত যিমানবোৰ বৈঠক হৈছে, মণিপুৰৰ পৰা মেইটেইসকলৰ কোনো প্ৰতিনিধি নাই, মন কৰিছেনে? মেইটেইৰ লগত কেতিয়াও আলোচনা কৰা নাই, কেতিয়াও নকৰে, তেওঁলোকৰ জুই পানী সম্পৰ্ক বিশেষ, আজিলৈকে সেইটো এটা সমস্যাটো সমাধান হোৱা নাই। পিছত কোমৰবিলাক এই কুকিবিলাক যেতিয়া তালৈ গুচি গ'ল, তেওঁলোকৰ মণিপুৰত অলপমান কুকি আগতে আছিলে, তেওঁলোক পাহাৰীয়া অঞ্চলবিলাকত লাহে লাহে বহিলত তেওঁলোকে লাহে লাহে আদা খেতি কৰিব ল'লে। কুকিবিলাকে আদা খেতি কৰে, আদা খেতি কৰোঁতে তাত আদা উৎপাদন হয়, আৰু আমাৰ ইয়াৰ শিলচৰৰ বেপাৰীয়ে তাকে তাৰ পৰা আদা আনে আৰু এক্সপৰ্ট কৰে, হাই কোৱালিটিৰ আদা। যেতিয়া এইটো দেখিলে, তেতিয়া মণিপুৰী ৰেবেলবিলাকে, মণিপুৰী ৰেবেল যিবিলাক আছে, কেইবাটাও আছে, ধেৰ আছে মণিপুৰী, PLA, PRIPAC, এনেকৈ এনেকৈ ধেৰ আছে,
ৰেভেনিউবিলাকে কুকিবিলাকৰ ওপৰত টেক্স লগাই দিলে যে তহঁতিতো বহুত বিজনেছ কৰি আছ, গতিকে অলপমান আমাক টেক্স দিব লাগিব, পাৰ ট্ৰাক কিমান টকা ফিক্স কৰি দিলে। কুকিবিলাকৰ দুৰ্বল জাতি নতুনকৈ চিফ কৰি পেলাই কোনোমতে জীয়াই আছে, পইচা দি দিলে। যেতিয়া মণিপুৰী মেটেৰি ৰেভেলক পইচা দিলে, নাগা ৰেভেলৰ চকু পৰিলে, এন এছ চিয়ে নাই মোৰ, নাগা ৰেভেলেও বিচাৰিলে যে আমাকো টকা দিব লাগে। কুকিয়ে দেখিলে চবকে টকা দিলে একো নাথাকিলে, গতিকে কুকিসকলে নিজৰ এটা আৰ্মি বনাই ল'লে, কুকি নেশ্যনেল আৰ্মি কে এন এ, যে সেইটোৱে মণিপুৰ লৈ আমি প্ৰটেকশ্যন পাম। এই কে এন এটো বনোৱাৰ লগে লগে কে এন এ যিফালে থাকে নাগা বা মণিপুৰী ৰেবেল সেইফালে নাযায়। মণিপুৰী ৰেবেলে বিশেষ ডিষ্টাৰ্ব কৰা নাছিলে, নাগা ৰেবেলে নিৰীহ কুকি গাঁওবিলাক জ্বলাই কুকি মানুহ মাৰি হাহাকাৰ অৱস্থা কৰিলে। য'ত বন্দুক নাই তাত আক্ৰমণটো কৰে, বন্দুক এইফালে থাকিলে আক্ৰমণ এইফালে হয়, বন্দুক সেইফালে আহিলে আক্ৰমণ সেইফালে হয়, এনেকৈ এনেকৈ ষ্ট্ৰেটেজিকেলি তেওঁলোকে আক্ৰমণটো কৰিলে। কুকিসকল আকৌ বিপৰ্যস্ত হ'ল, তেওঁলোক কলৈ যাব? সেইটো হৈছিল কুকি নাগা সংঘাত বহুত মানুহ কৰিলে। কুকিসকল আকৌ পলাই আহি তেওঁলোক কাৰ্বি আংলং পালেহি। ইয়াত কোনোবা কাৰ্বি আংলঙৰ আছে নেকি? নাই। আচ্ছা, কাৰ্বি আংলঙত সিংহাসন বুলি এটা পাহাৰ আছে ডাঙৰ, নাম শুনিছে নেকি? সেই সিংহাসন পাহাৰত অলপমান কুকি আছিল, বিশ পঁচিশ ঘৰ কুকি ইতিমধ্যে আছিল। এই কুকিবিলাক যেতিয়া তালে আহিল, আহি তেওঁলোকে আকৌ ডাঙৰ গাঁও পাতি ল'লে। একে মানে পাঁচ বছৰৰ ভিতৰতে কুকিৰ পপুলেশ্যন ছহেজাৰৰ ওপৰত গুচি গ'ল। তেতিয়া তাতো তেওঁলোকে আদা খেতি আৰম্ভ কৰিলে, তাতো তেওঁলোকৰ ট্ৰাক সোমাই আদা নিয়া আৰম্ভ কৰিলে তাত বেপাৰীয়ে, কাৰণ কণ্টেক্টটো আছেই। এই আদা খেতি আৰু কুকি মাইগ্ৰেণ্টৰ লগতে মণিপুৰৰ পৰা কুকি নেশ্যনেল আৰ্মিৰো লগত আহিল, আহি ইয়াৰ টেক্সটো কে এন এ কালেক্ট কৰে। তেতিয়া এই যে ডি এইচ ডি, এই যে কাৰ্বি আংলং লিবাৰেশ্যন আৰ্মি কে এন এল এ, এওঁলোকৰ চকুত পৰিল যে এইটো কুকিয়ে পইচা লৈ আছে, আমাক লাগে। তেওঁলোকে টেক্স লগাই দিলে, লগাই দিয়াৰ লগে লগে আকৌ কুকি আৰু কাৰ্বিৰ কাজিয়া হ'ল। এই কাজিয়াত একে ৰাতিৰ ভিতৰতে 88 মানুহ মৰিছে, চিংগুল নাইট। এতিয়া তুমি মন কৰা, তুমি যদি কুকি কাৰ্বি কনফ্লিক্টটো যদি তুমি ষ্টাডি কৰিবলৈ যোৱা, তেতিয়াহ'লে তাৰ যিটো বেক ট্ৰেক ৰিডিং হ'ব, সেইটো গৈ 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 মিজো বিদ্ৰোহত লাগে। কথাটো বুজি পাইছা নেকি? যে এটা সংঘাত তাৎক্ষণিকভাৱে সৃষ্টি হোৱা বুলি কেতিয়াও নাভাবিবা, তাৰ উৎসটো হয়তো 40-50 বছৰৰ আগতে ক'ৰবাত ৰোপণ কৰা হৈছে। গতিকে এতিয়ালৈ মই এইখিনিয়ে ক'লো। তোমালোকৰ যদি কিবা প্ৰশ্ন আছে, মই আনাডাৰ 15 মিনিটছ মই আছোঁ, গতিকে মই উত্তৰ দিব পাৰিম। থেংক ইউ।